মেলবোর্ন স্টেডিয়াম, হে দোস্ত, যেখানে স্টেডিয়ামৰ পৰা খেলা শচীন তেণ্ডুলকাৰৰ 6-4, বীৰেন্দ্ৰ সেহৱাগৰ, কোহলিৰ চাই আহি আছিলোঁ সৰুৰ পৰা। আজি সেই ষ্টেডিয়ামখনত মই ভৰি দিছোঁ। মই আছোঁ অষ্ট্ৰেলিয়াৰ মেলবোৰ্ণ ষ্টেডিয়ামক। বাপৰে, আপোনালোককো দেখাম, কব ভালকৈ বলক আৰম্ভণি পৰা। আহি পালো মেলবোর্ণ, আৰু এয়া পিছফালে শ্ৰুতিবা, মেলবোর্ণতে থাকে, আৰু এয়া সুতম দা, আৰু এয়া হৈছে অষ্ট্ৰেলিয়াৰ মেলবোর্ণ চহৰ। মই ৰাতিপুৱা ৰাতিপুৱা ছিডনীৰ পৰা ফ্লাইট লৈ আহিলো, এতিয়া গৈ আছো MCG মেলবোর্ণ ক্ৰিকেট গ্ৰাউণ্ডলৈকে। চলো, বামে আৰু মেলবোর্ণ দাদা, ৱৰ্ল্ড কাপ যে হৈছিল এইবাৰ, T20 চাইছিল না মেলবোর্ণত? কিন্তু মহেন্দ্ৰৰ পৰা স্কৰপিঅ আছে, তাতেও লাহে লাহে উত্তৰ দিব লাগে এইবিলাক মাৰ্কেটৰ। এনেকে কথা পাতি পাতি অষ্ট্ৰেলিয়াৰ বিখ্যাত মেলবোর্ণ চহৰ, চিটি অফ স্পৰ্টছ বুলিও বহুতে কয় এই চহৰখনত, কাৰণ নট অনলি ক্ৰিকেট, চব স্পৰ্টছকে গুৰুত্ব দিয়া হয় ইয়াতে। মেলবোর্ণৰ এই চিধা ৰাস্তাটো চাওক কি মজা লাগিছে, মানে বতাহত পাতবিলাক সৰি আছে আৰু একদম চিধাকে, কি আল্টিমেট ৰাস্তা এইটো। মেলবোর্ণ মেইন চিটি আহি পালোঁ, ইয়াতে কোহলি ইয়াৰ আহি থাকে প্ৰায় 2-3 মাহৰ মূৰে মূৰে, এইবিলাক হোটেলতে ক'ৰবাত থাকে আৰু ইয়াৰ পৰাই ক্ৰিকেট খেলিব যায়। আৰু অষ্ট্ৰেলিয়াত ডাঙৰ ডাঙৰ যিবিলাক ক্ৰিকেট প্লেয়াৰ, মানে দুই এটাৰ ঘৰ ইয়াতে আৰু, ইয়াতো আৰু মেলবোর্ণ, যিহেতু মেলবোর্ণ মানে এই গোটেই ঠাইখিনিয়ে ফেমাছ ক্ৰিকেটৰ কাৰণে। তো আমি আহি পালোঁ ষ্টেডিয়াম, এতিয়া মেইনলি আমাৰ জেগুৱাৰখন পাৰ্ক কৰিব লাগে, তাৰপিছত আমি ষ্টেডিয়াম দেখাম। বৰ্তমান ষ্টেডিয়াম আমাৰ ওপৰত আছে, আমি ষ্টেডিয়ামৰ কাষে কাষে এনেকৈ আহি আছোঁ। ষ্টেডিয়ামৰ লাইট চাওক, এখন ষ্টেডিয়াম, ঠাইবিলাক চাওক না, ৱাও, কেনে গ্ৰীনাৰী, এটা পাৰ্কে পাৰ্ক। বলক, বিশ্ববিখ্যাত মেলবোর্ণ ষ্টেডিয়াম এই সেইখনে, আমি যাওঁ। চাওক না, আৰু গাড়ীখনৰ নাম্বাৰ প্লেট চাওক, কোনো নাম্বাৰেই নাই, কিবা পামলি বোলে, কি পামলি সুধু ৰ'ব বাইদেউ। আৰু বাইদেউৰ নাম হৈছে পামলি, আৰু গাড়ীখনতো সেইকাৰণে পামলি পামলি নাম দি দিছে, এই চাওক পামলি, মানে ইয়াত ডাইৰেক্ট নিজৰ নামটো দি দিব পাৰি গাড়ীত। অঁ, নাম্বাৰ প্লেটটো পামলি, PAMLI, মানে মোৰ নাম্বাৰ প্লেট, নাম্বাৰ নাই, নাম্বাৰ নাই, পামলি। যোনে মোৰ ডিম্পু দিব পাৰি না, যদি পোৱা মানে সেইটো, আচ্ছা এভেইলেবল যদি আছে, অঁ এভেইলেবল যদি আছে পাবা। শ্ৰুতি ভাই মোক এটা গিফ্ট দিলে, এইটো অষ্ট্ৰেলিয়া অষ্ট্ৰেলিয়া লিখা আছে, ক্ৰিকেট খেলিব আহিছোঁ, ক্ৰিকেটত টুপি আৰু, আৰু এইটো হৈছে আমাৰ টিকেট, দিছ ইজ ন' অৰ্ডিনাৰী এক্সপিৰিয়েঞ্চ, হাই প্ৰীতম, প্ৰীতম দাই কাটিছে টিকেটটো, এতিয়া আমি এইটো স্কেন কৰি তিনিজন সোমাই যাম ষ্টেডিয়ামৰ ভিতৰলৈকে। ষ্টেডিয়ামখনৰ বাহিৰত বহুকেইটা ক্ৰিকেটাৰৰে মূৰ্তি আছে, এটা মই দেখিলোঁ চেন ৱাৰ্নেৰ, যে ওৱান অফ মানে 5 গ্ৰেটেষ্ট ক্ৰিকেটাৰ অফ দ্য 20th century ভিতৰত এটা পৰে চেন ৱাৰ্ন জানে। So you are most welcome, one of the greatest stadium in this world, এখানলৈকে মানে। মোৰ পিছত টিকেট কাউণ্টাৰ আছে, তাত আপুনি টিকেট কাটিবও পাৰে ইয়াত আহি, বা অনলাইন আমাৰ দৰে কাটি পিনে ইয়াত দেখাব লাগে। এটা মাৰি ল'লোঁ মই হাতত, আৰু আমাৰ গাইড এই বুঢ়া, চৰি খুৰা নহয়, ককাজন আমাৰ গাইড চাগে, হি ইজ আৱাৰ গাইড, আই এম নট ইয়ৰ গাইড, নো, এখেত নহয় বোলে, এখেতে আমাৰ গাইড, এখেতে সব দেখাব ফুৰাব, সব ড্ৰেছিং ৰুমলৈকে লৈ যাব প্লেয়াৰৰ। চলো, যে প্লেয়াৰবিলাকে ক'ত সেই কৰে, পেভিলিয়ন যি থাকে, পৰা ড্ৰেছ কাপ কৰে, কেনেকৈ খেলে, কিমান হিষ্ট্ৰী জড়িত হৈছে সব। প্ৰথমটো ক্ৰিকেটৰ সন্মান দি এটা ব্লেজাৰ বাৰ দেখিলোঁ ষ্টেডিয়ামতে ৰখা আছে, ইণ্ডিয়াৰো আছে, প্ৰতিখন দেশৰে আছে। এতিয়া সোমাই গ'লোঁ ক্ৰিকেট ষ্টেডিয়ামৰ একদম তললৈকে। ফাইনেলি মই ষ্টেডিয়ামৰ ভিতৰত, কিবা চলি আছে, তো ইয়াতে বিগেষ্ট বিগেষ্ট মেটছবিলাক হয়, যিবিলাক আমি টিভিত বহি চাওঁ। তো বৰ্তমানতো তলৰ পৰা দেখাই আছোঁ, ওপৰৰ পৰা অলপ দেৰিকৈ দেখাম, একদম ওপৰত যাম, পূৰা ড্ৰেছিং চব ঠাইতে যাম, আজি অষ্ট্ৰেলিয়া টীমত হৈ চাব যাম। চলো, এতিয়া সেই ৰাস্তাটো দেখাব যিটো ৰাস্তাৰে প্লেয়াৰবিলাক খোজকাঢ়ি খোজকাঢ়ি আহে আৰু মানে পিটছৰ মানে সেইলৈকে যায় আৰু।
কারণ গ্রাউন্ডলৈকে তো এইফালে রে আহে তাক কোর পড়া আহে দেখক নে কোহলি এতে এইফালে রে আহে আৰু এখান দি এটো ইন্ডিয়ান মানে দুটা টিম থাকে না এনেকৈ দুটা রাস্তা আছে এইফাল দি এটা টিম এইফাল দি এটা টিম আৰু এই ঠাইটোৰ পৰা একচুৱেলি কোহলি যায় এই ঠাই মানে এইটো ৰাস্তা ভিতৰত ড্ৰেছিং ৰুম চেছিং ৰুম আছে মই দেখাম ভিতৰত গৈ পিনে কিন্তু এই ষ্টেডিয়ামখন 1853তে বনাইছিল ভাবিছ 1853 মই 1953ৰ কথাও কোৱা নাই সেইকাৰণে ইমান বেছি ফেমাছ যে ইমান বেছি পুৰণি কিমান হিষ্টৰিক মেচ ইয়াত হৈ গ'ল মানে সেই নাই হা সেইকাৰণে মানে সেইটা ভিতৰত ৰুমে ৰুম আছে এইটো চাগে ড্ৰেছিং ৰুম মানে ভৰি চৰি যদি কিবা আঘাত হয় ইয়াত আনি সেই কৰে এইফালে মানে মেট জ্বলে এইবিলাক ৰুম ভৰ্তি কৰি দিয়ে বস্তু বাহানি পূৰা আনি দিয়ে এতিয়া খালী খালী হৈ আছে যিহেতু মেট জ্বলি থকা নাই ভিতৰত সোমোৱা এলাও নাই এনেকৈ তো এই যিটো ৰুমটো দেখিছে ক্ৰিকেট খেল চলি থাকিলে ইয়াত বাৰু বহুত কিবা কিবি থাকে টেবুল চেয়াৰবিলাক ইয়াতে কোহলি ইয়াতে বহি ডিছকাছ কৰে মানে যে কোনটো টীম ক'ত কেনেকুৱাকৈ কি কৰা যায় তাৰপিছত সেই ৰাস্তাটোৰে ওলাই যায় আৰু এইফালে মই দেখাই দি আছোঁ কিছুমান ৰুম একদম ষ্টেডিয়ামৰ ভিতৰত মই আপোনাৰ লৈ আহিছোঁ এইটো হৈছে ষ্ট্ৰেটেজি ৰুম মানে প্লেয়াৰবিলাক ইয়াত বহে আৰু কেপ্টেইনে ইয়াত শিকায় হা ক্ৰিকেটৰ হ'লে ক্ৰিকেটৰ ফুটবলৰ হ'লে ফুটবলৰ যে কেনেকৈ কি কৰা যায় তো ইয়াতে বহি মানে ষ্ট্ৰেটেজিটো কেনেকৈ কৰে তাৰপিছত এনেকৈ তাত টীম বনাই সেই কৰি থিয়া দি পিনে তেনেকৈ ওলাই গুচি যায় এতিয়া মই নেক্সট আৰু ক'ত আহিলোঁ নেক্সট কিছুমান ৰুম আছে যেনেকৈ আছে ড্ৰাগ টেষ্টিং যে প্লেয়াৰ এটাই খেলাৰ ষ্টেডিয়ামলৈ যোৱাৰ আগত ড্ৰাগ টেষ্টিং কৰে যে বডিটোত কিবা এলকহল চেলকহল আছে নেকি সেইটো ৰুমত টেষ্ট কৰে এইটো এটা কিবা বেলেগ ৰুম আছে আৰু আৰু আপোনালোকে যিবিলাক ইণ্টাৰভিউ দেখে খেলাৰ প্লেয়াৰবিলাকৰ বা আম্পায়াৰৰ এই ইয়াতে ইণ্টাৰভিউবিলাক দিয়ে এই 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 পিছফালে এখন পিছফালে এখন চেঞ্জ কৰি দিয়ে বাৰু ইয়াৰ সাংবাদিকবিলাক থাকে জাৰ্ণেলিষ্টবিলাক আৰু এইফালে আম্পায়াৰৰ চেঞ্জিং ৰুম আছে এইফালে আৰু কিবা আছে মানে এনেকুৱাই এটা ভিনটেজ ফিলিং পাব ইয়াত খেলাৰ আগতে প্ৰেক্টিছ ইয়াতে কৰে এইটো হৈছে প্ৰেক্টিছ এৰিয়া ইয়াত বেট ধৰে বল দে মানে মেচিনে এইটো মেচিন আছে চাওক অনলি এখন নাই দে এখন দুখন তিনিখন এইফালে চব প্ৰেক্টিছে প্ৰেক্টিছে এই তালৈকে একদম তালৈকে আছে আৰু এইবাৰে অলপমান ওপৰত গৈ আছোঁ য'ত শচীন তেণ্ডুলকাৰহঁতৰ ফটো আছে ব্ৰেডমেন শচীন তেণ্ডুলকাৰ লেজেণ্ডবিলাকতো তাতে আছে মানে আৰু এইবাৰ ষ্টেডিয়ামখন একদম ওপৰৰ পৰা একবাৰ দেখাই দিছোঁ একদম ছাতৰ ওপৰত আহিছোঁ তো ইয়াৰ পৰা এনেকুৱা লাগে ষ্টেডিয়ামখন অলপ ডাঙৰ লাগিব ইয়াৰ পৰা আৰু মেলবৰ্ণ ষ্টেডিয়ামৰ ঠিক তলেদি ট্ৰেইন পাৰ হৈ যায় মানে ষ্টেচনটো আছে আৰু সেইখনত টেনিছ হয় এই এখন টেনিছ আৰু হুইল চেয়াৰত বহা যদি কোনোবা আহে তেওঁলোকে ইয়াৰ পৰা ক্ৰিকেট চাই তেখেতসকল ইয়াৰ পৰা চাব পাৰে মানে তো এনেকৈ আপোনালোকক মই দেখাব চেষ্টা কৰিলোঁ মেলবৰ্ণ ষ্টেডিয়াম হয়তো মানে সকলোৱে কোনোবাই না কোনোবাইতো এখন হ'লেও খেলা চাইছে এই মেলবৰ্ণ ষ্টেডিয়ামত তো জীৱনত ইয়াত চাব আহিব পাৰিমনে নে নাজানো কিন্তু আজি খালী ষ্টেডিয়ামখন হ'লেও চালোঁ আৰু খেলা থাকিলে আজি যেনেকৈ চাইছোঁ তেনেকৈ চাব নোৱাৰিম ন খেলা থাকিলেতো প্লেয়াৰৰ ৰুমত যাব নোৱাৰিম প্লেয়াৰ কোনটো ৰাস্তাৰে গৈছে সেইটো দেখাব নোৱাৰিম বৰ্তমান কাৰণে পাৰিছোঁ বহুত ভাল লাগিল আৰু এতিয়া বলক অলপমান হিষ্টৰিকেল কিবা কিবি দেখাই দিওঁ ষ্টেডিয়ামৰ ভিতৰত যাওঁ ভিতৰত পূৰা ভি আই পি টাইপৰ এৰিয়া ফাইভ ষ্টাৰ হোটেল টাইপ পাই আৰু আমাৰ শচীন তেণ্ডুলকাৰৰ লগত যিখন ব্ৰেডমেনৰ ফটো দ্য গ্ৰেটেষ্ট বেটছমেন এভাৰ ক্ৰিয়েটেড বাই দিছ ইউনিভাৰ্ছ বুলি ক'ব পাৰি দেখাই আছোঁ তো ক্ৰিকেটৰ হিষ্ট্ৰীত হয়তো এখন বহুত বেছি মূল্যৱান ফটো এইখন আমাৰ শচীন তেণ্ডুলকাৰ আৰু ফাদাৰ অফ ক্ৰিকেট বুলি যাক ক'ব পাৰি ছাৰ ডনাল্ড ব্ৰেডমেন ৱাও চেলুট ইমান ধুনীয়াকৈ ৰাখি থৈ দিছে আৰু সকলোকে দেখায় এইখন ৱাও আৰু অৰিজিনেল আৰু এইফালে দেখুওৱা হৈছে কিছুমান এৱাৰ্ড এইবিলাক এৱাৰ্ড চাওক যে মানে দিয়া হয় ইয়াত ৰাখি থৈ না কিছুমান সেনেকুৱাকৈ আৰু এইফালে এখন ফটো মানে সেই ষ্টেডিয়ামৰ ষ্টেডিয়ামখনৰে ফটো এতিয়া য'ত ভি আই পি বহে তাত আমাক অলপ বহি চাব দিব ভি আই পিবিলাক ইয়াত বহিয়ে মেট চায় তো এইবিলাক হৈছে পূৰা ভি আই পি জেগা য'ত মন্ত্ৰী মিনিষ্টাৰ ডাঙৰ ডাঙৰ মানুহবিলাকে চায় ফাউণ্ডেশ্যন গেলাৰী মেইন মেইন আৰু ফাউণ্ডেশ্যন গেলাৰী ইয়াৰ পৰা চাব পাৰে বিভিন্ন জেগাত বস্তু আছে অট'মেটিক খোলা যা গেল ভিতৰত ফাইভ ষ্টাৰ হোটেল যেন পায় মানে কি নাই ইয়াত হোটেল হয় আৰু ইয়াত একবাৰ বহি চাব দিলে আমাক ক'ত য'ত পঢ়ে মানে ৰেষ্টুৰেণ্ট ৰেষ্টুৰেণ্ট চেষ্টুৰেণ্ট আৰু এইবিলাক আছে বেট হা ইয়াত ডাঙৰ ডাঙৰ প্লেয়াৰে চহী কৰা ব্লেট অষ্ট্ৰেলিয়ান প্লেয়াৰে এইবাৰ চহী কৰিছে তাৰপিছত এইবিলাক বেট আছে এইবিলাক বল যিবিলাক বল সেই ছাৰ এইবিলাক বল ব্যৱহাৰ কৰিছিল বল কাপত আৰু সেইবিলাক টিভি আছে তাত বহি পিনে চাই মানে সেইবিলাকে কোচবিলাকে ৱাও
কি কম আর ভিতর পিনে আরো আছে বহুত রুম সবতে নিয়া নাই আর আমাকার আর হেখত ময়ো একবার হেই কেইটা সিটত বহু জি কেইটা সিটত বহি পিনে ডাঙর ডাঙর মানে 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 হেই দে আর বুঝি পাইছি আর কিমান কম আর যদিও ইমান ডাঙর নয় তথাপিও ডাঙর ফ্যান মই ক্রিকেটর তো বহুত বেশি আজি ওভার এক্সাইটেড হয়ে গৈছো এই মানে ইয়াত এইবিলাক ঠাইত সোমাই তো মোর ভিডিওটো অলপ উল্টা পাল্টা হব পারে আর অফ করে দিব আর ইয়াত যুনি আহে এই এম সি জি মেলবর্নস ক্রিকেট গ্রাউন্ডৰ সিহৰপৰা কিছুমান বস্তু কিনি লৈ যাব পাৰে ধৰক বল হওক অফিচিয়েল বল হওক বেট হওক এইবিলাক আপুনি কিনি লৈ যাব পাৰে এইবিলাক ফুটবল তাৰপিছত এইবিলাক জাৰ্চি আছে বিভিন্ন ষ্টিকাৰ আছে টাটা বাই বাই মেলবৰ্ন ষ্টেডিয়াম এতিয়া বাহঁতৰ ঘৰত গৈ আছোঁ আপোনাৰ ঘৰ কিমান দূৰ ইয়াৰ পৰা ষ্টেডিয়ামৰ পৰা 45-40 মিনিট মান লাগিব 40 মিনিট অঁ আৰু ইয়াত গছৰ ডালবিলাক চাওক এইবিলাক নাকাটে নেকি গছডালৰ তলত যদি মুকলি বিহু এখন পতা হয় পুৰা মজা কি মজা লাগিব কওকচোন কি এটা ধুনীয়া পৰিৱেশ